উমত্রুত ফুরিবলৈ গৈ করুণ মৃত্যু গুৱাহাটীৰ যুবক। মেঘালয়ৰ উমত্রু নৈত গা ধুবলৈ গৈ উটি গল জিন্টু। গণেশগুৰিৰ জাপৰি গুগৰ জিন্টুৰ ঘৰত কান্দুনৰ ৰোল। দেওবাৰে বন্ধৰ বাৰত বৰ্ণিহাটলৈ ফুৰিবলৈ গৈছিল এইজন 22 বছৰীয়া জিন্টু দাসে। প্ৰখৰ গৰমৰ পৰা অলপ অৱসান বিচাৰি ঘৰৰ পৰা ওলাই যোৱা জিন্টু দাসে সাৱটিলে কৰুণ মৃত্যু। জাপৰি গুগৰ মাজমজিয়াৰ পৰা এজন সুঠাম যুৱক হঠাৎ নিৰুদ্দেশ হোৱা ঘটনাক লৈ এক প্ৰকাৰ কোনো এজন লোকেই কিন্তু এই বিষয়টোক সহজভাৱে মানি ল'ব পৰা নাই, কাৰণ প্ৰখৰ গৰম আছিলে আৰু গৰমৰ পৰা কিছু সকাহ পাবলৈ গুৱাহাটীৰ নাতিদূৰত থকা উমটোলৈ গৈ এজন যুৱক হঠাৎ নিৰুদ্দেশ হৈছে। এই মুহূৰ্তত সমগ্ৰ বিষয়টোত এক প্ৰকাৰ ৰহস্যৰ গোন্ধ পোৱা গৈছে। 5-6গৰাকী বন্ধুৰ লগত বাইক লৈ গৈছিল জিন্টু। সমনীয়া দলটো পালে গুৱাহাটী, নাহিল জিন্টু। দেওবাৰে সন্ধিয়াই এগৰাকী জিন্টু নিখোজ হোৱাৰ খবৰ পাইছিল পিতৃ মাতৃয়ে। হঠাৎ পুত্ৰৰ নিৰুদ্দেশক লৈ হাহাকাৰ লাগি গৈছিল ঘৰখনত। উমত্রু নৈৰ পাৰত উদ্ধাৰ হৈছিল জিন্টুৰ চেণ্ডেল, মোবাইল, কাপোৰ। পিছে সন্ধান নাছিল দেওবাৰে এনেকৈয়ে ফূৰ্তিত বিলীন হোৱা যুৱকজনৰ। ৰাতিপুৱাই গাজা দুলে, জোতা দুলে, কাপোৰ দুলে, ভাল কেইটামান খাই ওলাই গুচি গ'লোঁ। বোলে সিহঁতৰ পাৰ্টনাৰকেইটা কেইটামান ল'ৰা আছিলে, সিহঁতৰ লগত বোলে গা ধুব গৈছে। গা ধুব যায় পিছত অলপ শুনিলোঁ যে নাই, ল'ৰা দেখি নাই, গোটেইকেইটা ল'ৰাক ঘূৰি আহিলে। কিন্তু জিন্টুৰ মোবাইলটো পালে বা মোবাইলটো পাইছোঁ তাৰ লগৰ ল'ৰাটোৰ লগত দি থৈ গৈছে। হেঙৰাবাৰীৰ এখন জিমৰ সহ প্ৰশিক্ষক আছিল জিন্টু দাস। অভিভাৱকে নিজ পুত্ৰক বিচাৰি নাপাই কাক চাপিল গুৱাহাটীৰ সমীপৰ বৰ্ণিহাট আৰক্ষী থানাৰ। শোকাবহ ঘটনাটোৰ 24 ঘণ্টা পিছত উমত্রু পিকনিক স্পটৰ সমীপত উদ্ধাৰ হল জিন্টুৰ মৃতদেহ। দেওবাৰে বন্ধুৰ সৈতে সামান্য বিনোদন বিচাৰি ফুৰিবলৈ ওলাই যোৱা সুঠাম দেহৰ জিন্টু সোমবাৰে উভতিল মৃতদেহ হৈ। এই চাঞ্চল্যকৰ ঘটনাক সহজে মানি ল'ব পৰা নাই পৰিয়ালে। বিচাৰিছে আৰক্ষীৰ উচিত তদন্ত। গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।